নমস্কাৰ কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আপোনালোকৰ ডিছকাছ কৰিম ইণ্ডিয়ান জিঅ'গ্ৰাফি ভাৰতীয় ভূগোলৰ ওপৰত আহিবলগীয়া সম্ভাৱ্য প্ৰশ্ন উত্তৰ লগতে প্ৰশ্নৰ ইম্পৰ্টেণ্ট টপিকসমূহ আমি ডিছকাছ কৰিম। আৰু এই চিৰিজটো আমি স্পেচিয়েলি অসম গভৰ্ণমেণ্টে যি 32,000 প্লাছ জবৰ কথা তেওঁলোকে এডভাৰটাইজমেণ্ট দিয়াৰ কথা তেওঁলোকে উল্লেখ কৰিছে, তো তাৰ প্ৰতি সুবিধা হোৱাকৈ আমি এই চিৰিজটোত আমি ইম্পৰ্টেণ্ট প্ৰয়োজনীয় প্ৰশ্নটো আমি ডিছকাছ কৰিম। তাৰ আজি প্ৰথমটো ভিডিঅ'। যদি আপোনালোকে ভিডিঅ'বোৰ ভাল পায় ভিডিঅ'টো লাইক কৰিব আৰু লগৰ বন্ধু বান্ধৱীক ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। আৰু এইখিনিতে আপোনালোকক এটা ইনফৰমেশ্যন দি যাওঁ, স্পেচিয়েলি কম্পিটিটিভ এক্সাম চেনেলে বুক এখন ই-বুক লঞ্চ কৰিছে। অসম গভৰ্ণমেণ্টৰ সকলোবোৰ এক্সামৰ কাৰণে সুবিধা হোৱাকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ সন্নিৱিষ্ট কৰি ই-বুকসমূহ লঞ্চ কৰা হৈছে। তাৰে আছাম হিষ্ট্ৰী, ইণ্ডিয়ান পলিটি, আছাম পলিটি, ষ্টেটিক জিকে তো ইম্পৰ্টেণ্ট সুবিধা হোৱাকৈ বহুত প্ৰয়োজনীয় প্ৰশ্নটো ইয়াত সন্নিৱিষ্ট কৰিছে। যদি আপোনালোকে ই-বুক কেইখন পাৰ্চেছ কৰিব বিচাৰে তলৰ ডিছক্ৰিপশ্যন বক্সত ই-বুক কেইখনৰ লিংক দিয়া আছে, তাত গৈ আপোনালোকে ই-বুক কেইখন ডাউনলোড কৰিব পাৰিব। তো আহক আজি কুৱেশ্যনখিনি আমি ডিছকাছ কৰোঁ। আজি ফাৰ্ষ্ট কুৱেশ্যন নম্বৰ 1, দ্য ফাৰ্ষ্ট ছলাৰ চিটি অফ ইণ্ডিয়া। ভাৰতৰ প্ৰথম সৌৰ চহৰ কোনখন? বহুত ইম্পৰ্টেণ্ট হয়। আপোনালোকে ৰিভিজন হিচাপে আপোনালোকে ট্ৰাই কৰি চাব। মই এনচাৰটো কোৱাৰ আগতে আপোনালোকে যিমান পাৰে নিজকে এটেম্প কৰি চাব যে আউট অফ মই যিমান কুৱেশ্যন ডিছকাছ কৰিম তাত আপোনালোকে কিমান এটেম্প কৰিব পাৰিবা বা কোনটো নোৱাৰে আপোনালোকে এইটো নোট ডাউন কৰি ৰাখিব। তো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, আনন্দপুৰ। মনত ৰাখিব, দ্য ফাৰ্ষ্ট ছলাৰ চিটি অফ ইণ্ডিয়া ইজ দ্য আনন্দপুৰ। Correct answer option number Anandpur. Next question number 2. India is located in which of the following hemisphere? মনে ৰাখিব, ভাৰত নিম্নলিখিত ভাৰতত অৱস্থিত। বহুত ইম্পৰ্টেণ্ট হয়। তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ এ, নৰ্থাৰ্ণ এণ্ড ইষ্টাৰ্ণ হেমিস্ফিয়াৰ। মনে ৰাখিব, ভাৰতে কি হয় নৰ্থাৰ্ণ এণ্ড ইষ্টাৰ্ণ হেমিস্ফিয়াৰ যোনটো গোলাৰ্ধত অৱস্থিত হৈ আছে। নেক্সট কুৱেশ্যন নম্বৰ 3. দ্য ৰেড ক্লিফ লাইন ইজ দ্য ইণ্টাৰনেশ্যনেল বৰ্ডাৰ বিটুইন। মনে ৰাখিব, কি হয় আমাৰ যোনটো ৰেড ক্লিফ লাইন কোন দুখন দেশৰ মাজত এটা সীমাৰেখাৰ নাম হয়। আপোনালোকে অপশ্যনলৈ চাই ল'ব। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, ইণ্ডিয়া এণ্ড পাকিস্তান। মনে ৰাখিব, আমাৰ যোনটো ইণ্ডিয়া এণ্ড পাকিস্তান এই দেশ দুখনৰ যোনটো মাজৰ সীমাৰেখা, এই মাজৰ সীমাৰেখাটোৰ নাম হৈছে ৰেড ক্লিফ লাইন। আৰু তেনেকৈ ধৰণে প্ৰত্যেকখন দেশৰ দুখনৰ মাজৰ কি হয় এটা বৰ্ডাৰৰ তেওঁলোকৰ সীমাৰ ৰেখা নাম থাকে। আপোনালোকে এইটো চাই ল'ব। আৰু যোনটো আমাৰ ৰেড ক্লিফ লাইনটো আপোনাৰ 3000, মনে ৰাখিব 3233 কিলোমিটাৰ কি এক্সপাণ্ড হৈ আছে। আৰু এই যোনটো ৰেড ক্লিফ লাইন হয় এইটো স্পেচিয়েলি আমাৰ যোনটো পাঞ্জাৱ, ৰাজস্থান, গুজৰাট এণ্ড জম্মু কাশ্মীৰ। মনে ৰাখিব, এণ্ড জম্মু কাশ্মীৰ এই চাৰিখন কি হয় চাৰিখন ষ্টেটৰ মাজত এই যোনটো আমাৰ ৰেড ক্লিফ লাইন যোনটো ইণ্টাৰনেশ্যনেল বৰ্ডাৰ হয় এইটো জড়িত হৈ আছে। নেক্সট কুৱেশ্যন নম্বৰ 4, হুৱেৰ ইজ দ্য ইণ্ডিয়ান ইনষ্টিটিউট অফ পেট্ৰলিয়াম চমুকৈ IIP লোকেটেড। মনে ৰাখিব, ভাৰতীয় যোনটো ইনষ্টিটিউট অফ পেট্ৰলিয়াম এইটো প্ৰতিষ্ঠান ক'ত অৱস্থিত হৈ আছে, কোনটো চিটি হয়? ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, দেহৰাদুন। মনে ৰাখিব, দেহৰাদুনত কি হয় যোনটো ইনষ্টিটিউট অফ পেট্ৰলিয়াম লোকেটেড হৈ আছে। নেক্সট কুৱেশ্যন নম্বৰ 5, দ্য লেংথ অফ দ্য ইণ্ডিয়াছ লেণ্ড বাউণ্ডাৰী ইজ। মনে ৰাখিব, ভাৰতৰ যোনটো স্থল, মনে ৰাখিব যোনটো ভাৰতীয় লেণ্ডৰ স্থলৰ সীমাৰ দৈৰ্ঘ্য কিমান হয়, টোটেল আমাৰ যোনটো ভাৰতবৰ্ষৰ যোনটো লেণ্ডৰ দৈৰ্ঘ্য কিমান হয়। তো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, 15,200 কিলোমিটাৰ স্কুৱেৰ। মনে ৰাখিব, 15,200 কিলোমিটাৰ স্কুৱেৰ কি হয় আমাৰ ভাৰতৰ যোনটো লেণ্ড এৰিয়াৰ দৈৰ্ঘ্য। নেক্সট কুৱেশ্যন, হুইচ ওৱান অফ দ্য ফলোইং ইজ দ্য অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া। মনে ৰাখিব, নিম্নলিখিত বা তলত উল্লেখ কৰা কি হয় আমাৰ যোনটো ভাৰতৰ আটাইতকৈ পুৰণি পৰ্বতমালা। মনে ৰাখিব, আমি যদি চাওঁ ইণ্ডিয়াৰ ভিতৰত বহুতকেইটা পৰ্বতমালা বা মাউণ্টেইন ৰেঞ্জ আছে। তাৰ অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ কোনখন হয়? তো কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, আৰাবালি। মনে ৰাখিব, আৰাবালি হৈছে কি হয় ইণ্ডিয়াছ অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া। আৰু যোনটো আৰাবালি হয়, আৰাবালি স্পেচিয়েলি কি হয় আমাৰ যোনটো আৰাবালি হিলছটো আমাৰ গুৰগাঁও। মনে ৰাখিব, গুৰগাঁৱত লোকেটেড আছে। মানে কেতিয়াবা সুধিব পাৰে যে যোনটো আৰাবালি হিলছ হয় এইটো ক'ত লোকেটেড আছে, এইটো গুৰগাঁও ডিষ্ট্ৰিক্ট। নেক্সট কুৱেশ্যন, হুইচ চিটি অফ ইণ্ডিয়া ইজ নন এজ দ্য ব্লু চিটি। মনে ৰাখিব, ভাৰতৰ কোনখন চহৰক নীলা চহৰ নামেৰে জনা যায়? কোনখন চহৰ হয় নীলা চিটি? তো ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ বি, যোধপুৰ। মনে ৰাখিব, যোধপুৰ ইজ দ্য ফাৰ্ষ্ট ব্লু চিটি অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যন নম্বৰ 8, হুইচ অফ দ্য ফলোইং ষ্টেট ইজ কল্ড এ টাইগাৰ ষ্টেট অফ ইণ্ডিয়া। মনে ৰাখিব, আমাৰ যোনটো ইণ্ডিয়াৰ ষ্টেটসমূহৰ ভিতৰত কোনখন ষ্টেটক স্পেচিয়েলি কি হয় টাইগাৰ ষ্টেট হিচাপে জনা যায়? কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, মধ্যপ্ৰদেশ। মনে ৰাখিব, মধ্যপ্ৰদেশক কি হয় টাইগাৰ ষ্টেট অফ ইণ্ডিয়া হিচাপে জনা যায়। নেক্সট কুৱেশ্যন নম্বৰ 9, ইণ্ডিয়াছ লংগেষ্ট টানেল জৱাৰ টানেল ইজ লোকেটেড ইন হুইচ ষ্টেট। মনে ৰাখিব, ভাৰতৰ যোনটো আটাইতকৈ যোনটো ডাঙৰ সুৰংগ যোনটো আমাৰ টানেল হয়
এইটো যোনটো তাৰ নাম হৈছে আমাৰ জৱাহৰ টানেল। এই জৱাহৰ টানেল কোনখন ৰাজ্য কোনখন ষ্টেটত লোকেটেড আছে? কাৰেক্ট এনসাৰ হ'ব অপশ্যন নম্বৰ বি জম্মু এণ্ড কাশ্মীৰ। মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট হয়। জম্মু এণ্ড কাশ্মীৰ কি হয়? আমাৰ যোনটো জৱাহৰ টানেল, আমাৰ প্ৰথম মুখ্যমন্ত্ৰী আমাৰ যোনটো প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু নামৰ এইটো ৰখা হৈছে। তো জৱাহৰ টানেল লোকেটেড ইন দ্য জম্মু এণ্ড কাশ্মীৰ। মনত ৰাখিব। আৰু যোনটো জৱাহৰ টানেল আৰু নাম এটা জনা যায় যে বানিহাল। মনত ৰাখিব, বানিহাল আৰু নামেৰে জনা যায় কি হয়? বানিহাল নামেৰে জনা যায়। আৰু যোনটো জৱাহৰ টানেল হয় স্পেচিয়েলি ইয়াৰ যোনটো ডিষ্টেঞ্চ হয় 2194 মিটাৰ। মনত ৰাখিব, 2194 মিটাৰ কি হয়? দীঘল হয়। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 10, হুইচ অফ দ্য ফলোইং ডিষ্ট্ৰিক্ট ইজ অন দ্য ইণ্টাৰনেশ্যনেল বৰ্ডাৰ অফ ইণ্ডিয়া? মনত ৰাখিব, ভাৰতৰ কোনখন জিলা? মনত ৰাখিব, ভাৰতৰ কোনখন জিলাত আন্তঃৰাষ্ট্ৰীয় সীমান্তত অৱস্থিত? মনত ৰাখিব, যোনটো ইণ্টাৰনেশ্যনেল বৰ্ডাৰত কোনখন জিলা অৱস্থিত আছে? তো কাৰেক্ট এনসাৰ অপশ্যন নম্বৰ বি কৰিমগঞ্জ। মনত ৰাখিব, কৰিমগঞ্জ হৈছে কি হয়? ইণ্টাৰনেশ্যনেল যোনটো বৰ্ডাৰ হয় তাৰ কাষত লোকেটেড হৈ আছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 11, হুইচ চিটি ইজ ন'ন এজ দ্য চিলিকন ভেলী অফ ইণ্ডিয়া? মনত ৰাখিব, ভাৰতৰ কোনখন চিটি বা কোনখন চহৰ কি হয়? চিলিকন ভেলী হিচাপে জনা যায়? কাৰেক্ট এনসাৰ অপশ্যন নম্বৰ ডি বেংগালোৰ। মনত ৰাখিব, বেংগালোৰ চিটিখনক কি হয়? চিলিকন ভেলী অফ ইণ্ডিয়া হিচাপে জনা যায়। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 12, হুইচ চিটি ইজ ইন ইণ্ডিয়া ইজ দ্য ফাৰ্ষ্ট টু ইউজ দ্য মিউনিচিপেল ৱেষ্ট টু জেনেৰেট পাৱাৰ? মনত ৰাখিব, বিদ্যুৎ উৎপাদনৰ বাবে পৌৰ নিগমৰ আৱৰ্জনা ব্যৱহাৰ কৰা ভাৰতৰ প্ৰথমখন চিটি কোনখন চিটি হয়? কাৰেক্ট এনসাৰ অপশ্যন নম্বৰ ডি দিল্লী। মনত ৰাখিব, দিল্লী চিটিখনে কি কৈছে? যোনটো বিদ্যুৎ উৎপাদনৰ বাবে পৌৰ নিগমৰ যোনটো আৱৰ্জনা, যোনটো আমাৰ মিউনিচিপেল বৰ্ডে তেওঁলোকে কি জেনেৰেট পাৱাৰ সৃষ্টি কৰিছে, এইখন হৈছে প্ৰথম ষ্টেট হৈছে আপোনাৰ দিল্লী। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 13, হুইচ ৰিভাৰ ফৰ্মছ দ্য বাউণ্ডাৰী বিটুইন ইণ্ডিয়া এণ্ড নেপাল? কোনখন নদীয়ে ভাৰত আৰু নেপাল, মনত ৰাখিব, যোনটো ভাৰত আৰু যোনটো নেপাল হয়, নেপালৰ মাজত যোনটো সীমা যোনটো বৰ্ডাৰ হয়, এইটো বৰ্ডাৰটো কোনটো ৰিভাৰে ফৰ্ম কৰিছে? ইয়াৰ কাৰেক্ট এনসাৰ অপশ্যন নম্বৰ এ কালি ৰিভাৰ। মনত ৰাখিব, কালি ৰিভাৰে হৈছে ইণ্ডিয়া এণ্ড নেপালৰ যোনটো বৰ্ডাৰ হিচাপে তেওঁলোকে নদীখনে বৰ্ডাৰ বাউণ্ডাৰী শ্বেয়াৰ কৰিছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 14, হুইচ অফ দ্য ফলোইং ছেপাৰেট দ্য আন্দামান এণ্ড নিকোবৰ? আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ নিম্নলিখিত কোনটোৰ দ্বাৰা পৃথক কৰা হৈছে? মনত ৰাখিব, যোনটো আন্দামান এণ্ড নিকোবৰ দ্বীপপুঞ্জ হয় এইটো কোনটো মানে তলত উল্লেখ কৰা কোনটো টানেল বা কোনটো চেনেলে কি কৈছে? পৃথক কৰিছে? তো ইয়াৰ কাৰেক্ট এনসাৰ অপশ্যন নম্বৰ এ 10 ডিগ্ৰী চেনেল। মনত ৰাখিব, 10 ডিগ্ৰী চেনেলে আন্দামান এণ্ড নিকোবৰ দ্বীপপুঞ্জক পৃথক কৰা হৈছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 15, ইন হুইচ ষ্টেট চাইলেণ্ট ভেলী ইজ লোকেটেড ইন ইণ্ডিয়া? মনত ৰাখিব, যোনটো চাইলেণ্ট ভেলী কোন ঠাইত অৱস্থিত হয়? কোনটো চিটিক চাইলেণ্ট ভেলী হিচাপে জনা যায়? তো কাৰেক্ট এনসাৰ হ'ব অপশ্যন নম্বৰ বি কেৰেলা। মনত ৰাখিব, কেৰেলা কি হয়? চাইলেণ্ট ভেলী অৱস্থিত হৈ আছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 16, হুইচ ওৱান অফ দ্য ফলোইং ইজ দ্য ৱেটেষ্ট প্লেচ ইন ইণ্ডিয়া? মনত ৰাখিব, নিম্নলিখিত কোনটো ভাৰতৰ আটাইতকৈ আৰ্দ্ৰ ঠাই? মনত ৰাখিব, কোনটো ভাৰতৰ আটাইতকৈ আৰ্দ্ৰ ঠাই? তো আপোনালোকে অপশ্যনলৈ চাই ল'ব। ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশ্যন নম্বৰ ডি মৈছুৰাম। মনত ৰাখিব, মৈছুৰাম হৈছে ভাৰতৰ আটাইতকৈ কি হয়? আৰ্দ্ৰ ঠাই। আৰু মনত ৰাখিব, স্পেচিয়েলি যোনটো মৈছুৰাম হয় এইটো লোকেটেড হৈছে ইষ্ট খাচী হিল। মনত ৰাখিব, ইষ্ট খাচী হিলছত লোকেটেড আছে আৰু এইটো এখন ডিষ্ট্ৰিক্ট হয় ইষ্ট খাচী হিল আৰু ই ডিষ্ট্ৰিক্ট অফ মেঘালয়। মনত ৰাখিব, মেঘালয় এখন ডিষ্ট্ৰিক্ট হয় ইষ্ট খাচী হিল, তাত আমাৰ কি হয়? মৈছুৰাম লোকেটেড হৈ আছে। আৰু কেতিয়াবা কুৱেশ্যন এটা সুধিব পাৰে, এইটো ৰিলেটেড কুৱেশ্যন হয়, কাৰেক্ট এনচাৰটো এইটোৱে হয়, মৈছুৰামে হয়। তো কুৱেশ্যনটো এনেকৈ ধৰণৰ আহিব পাৰে, হুইচ প্লেচ অফ ইণ্ডিয়া হেজ হাইষ্ট ৰেইনফল? মনত ৰাখিব, হুইচ প্লেচ অফ ইণ্ডিয়া হেজ দ্য হাইষ্ট ৰেইনফল? তো তেতিয়া যদি সোধে তেতিয়াও আমাৰ কি হয়? মৈছুৰামে হয়। মৈছুৰামতে কি হয়? আমাৰ যদি ইণ্ডিয়াৰ ভিতৰত হাইষ্ট ৰেইনফল হয়। তো নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 17, হুইচ ইজ দ্য লাৰ্জেষ্ট ষ্টেট অফ ইণ্ডিয়া ইন টাৰ্মছ অফ এৰিয়া? মাটিকালিৰ ক্ষেত্ৰত ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজ্য কোনখন? মোষ্ট ইম্পৰ্টেণ্ট হয়। মাটিকালিৰ ক্ষেত্ৰত যদি আমি চাওঁ ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজ্য কোনখন হয়? তো কাৰেক্ট এনসাৰ অপশ্যন নম্বৰ এ ৰাজস্থান। মনত ৰাখিব, ৰাজস্থানেই হৈছে মাটিকালিৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ এৰিয়া। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 18, হুইচ ইণ্ডিয়ান ষ্টেট শ্বেয়াৰ দ্য বাউণ্ডাৰী উইথ দ্য মেক্সিমাম নাম্বাৰ অফ আদাৰ ষ্টেট? মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট হয়। কোনখন ভাৰতীয় ৰাজ্যই সৰ্বাধিক সংখ্যক, মনত ৰাখিব, সৰ্বাধিক সংখ্যক আন ৰাজ্যৰ সৈতে সীমা ভাগ বতৰা কৰে? মানে কি হয়? কোনখন ষ্টেট হয় যোনটো নেকি বহুত কেইখন ষ্টেটৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰে? তো ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশ্যন নম্বৰ এ উত্তৰ প্ৰদেশ। মনত ৰাখিব, উত্তৰ প্ৰদেশে হৈছে এখন ৰাজ্য য'ত নেকি আমাৰ ইণ্ডিয়ান বেলেগ ষ্টেটসমূহৰ মেক্সিমাম ষ্টেট তেওঁ কি হয়? বাউণ্ডাৰী শ্বেয়াৰ কৰে। আৰু আমি যদি ইয়াৰ ডিটেইলছ চাওঁ তেতিয়া কি হ'ব? যদি উত্তৰ প্ৰদেশে কি হয়? উত্তৰ প্ৰদেশে টোটেল 8, মনত ৰাখিব, ষ্টেটৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰে। মনত ৰাখিব, 8খন ষ্টেট হয়। আৰু ষ্টেটকেইখনৰ নামটো আপোনালোকে পাৰিলে নোট কৰি ল'ব। প্ৰথম হৈছে আমাৰ ৰাজস্থান,
হাৰিয়ানা, হিমাচল প্ৰদেশ, দিল্লী, উত্তৰাখণ্ড, বিহাৰ, মধ্য প্ৰদেশ, ঝাৰখণ্ড এণ্ড ছত্তীশগড়। মনত ৰাখিব এই যিখন 8খন ষ্টেট হয় আপোনালোকে পাৰিলে গুগলত চাৰ্চ কৰি ল'ব। এই 8খন ষ্টেটৰ লগত কি হয় উত্তৰ প্ৰদেশে বাউণ্ডাৰী শ্বেয়াৰ কৰে। নেক্সট কুৱেশ্যন নম্বৰ 19 দ্য লেংথ অফ ইণ্ডিয়াছ কোষ্ট লাইন ইন এবাউট ডেছ। আমাৰ কি হয় ভাৰতৰ যোনটো উপকূলীয় অঞ্চল মনত ৰাখিব ভাৰতৰ যোনটো উপকূলীয় অঞ্চলৰ দৈৰ্ঘ্য কিমান কিলোমিটাৰ হয়। তো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি 7500 কিলোমিটাৰ। মনত ৰাখিব ভাৰতীয় যোনটো উপকূলীয় অঞ্চলৰ যোনটো দৈৰ্ঘ্য হয় এইটো হৈছে 7500 কিলোমিটাৰ। নেক্সট কুৱেশ্যন হুইচ ইজ দ্য স্মলেষ্ট ষ্টেট অফ ইণ্ডিয়া ইন টাৰ্মছ অফ এৰিয়া। মনত ৰাখিব যোনটো মাটিকালিৰ ক্ষেত্ৰত ভাৰতৰ আটাইতকৈ সৰু ৰাজ্য। মনত ৰাখিব মাটিকালিৰ ক্ষেত্ৰত আমি অকণমান আগত ডিছকাছ কৰিছোঁ ডাঙৰ ৰাজ্য। এতিয়া সৰু ৰাজ্য কোনখন হয় সৰু ৰাজ্য হৈছে অপশ্যন নম্বৰ বি গোৱা। মনত ৰাখিব গোৱাখনেই হৈছে কি হয় মাটিকালিৰ ক্ষেত্ৰত যদি আমি চাব যাওঁ স্মলেষ্ট যোনটো লেণ্ড এৰিয়া হয় স্মলেষ্ট ষ্টেট অফ ইণ্ডিয়া ইন টাৰ্মছ অফ এৰিয়া হৈছে গোৱা। আৰু মনত ৰাখিব গোৱাৰ যোনটো মাটিকালি হয় এইটো আপোনালোকে পাৰিলে মনত ৰাখিব 3000 মনত ৰাখিব 3702 কিলোমিটাৰ স্কুৱেৰ। মনত ৰাখিব 02 কিলোমিটাৰ হৈছে আমাৰ কি হয় গোৱাৰ যোনটো লেণ্ড এৰিয়া। নেক্সট কুৱেশ্যন নম্বৰ 21 হুইচ ষ্টেট অফ ইণ্ডিয়া শ্বেয়াৰ দ্য লংগেষ্ট বৰ্ডাৰ উইথ দ্য ভূটান। কোনখন ভাৰতীয় ৰাজ্যই ভূটানৰ সৈতে আটাইতকৈ দীঘল সীমান্ত ভাগ বতৰা কৰে। কোনখন ৰাজ্য হয় ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ আছাম। মনত ৰাখিব অসমে হৈছে কি হয় ভূটানৰ লগত আটাইতকৈ দীঘল কি হয় যোনটো সীমা ভাগ বতৰা কৰে। তো নেক্সট কুৱেশ্যন নম্বৰ 22 পান্না নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড ইন হুইচ ষ্টেট। মনত ৰাখিব যোনটো পান্না ৰাষ্ট্ৰীয় উদ্যান হয় এইখন ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত হয় কোনখন ষ্টেটত অৱস্থিত আছে। কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি মধ্য প্ৰদেশ। মনত ৰাখিব যোনটো পান্না নেশ্যনেল পাৰ্ক লোকেটেড ইন দ্য মধ্য প্ৰদেশ। আৰু মনত ৰাখিব যোনটো পান্না নেশ্যনেল পাৰ্ক এইটো নেশ্যনেল পাৰ্ক হিচাপে স্বীকৃতি প্ৰদান কৰিছিলে 1981। মনত ৰাখিব 1981 চনত এই যে নেশ্যনেল পাৰ্ক হিচাপে স্বীকৃতি দিয়া হৈছে। চ' আই হোপ কুৱেশ্যনখিনি ক্লিয়াৰ হৈছে। আমি যিমান পাৰোঁ 32,000+ এডভাৰটাইজমেণ্টৰ কাৰণে সুবিধা হৈ গৈ আমি ইম্পৰ্টেণ্ট কুৱেশ্যনছ আমি ডিছকাছ কৰিম। এটা আজি প্ৰথম ভিডিঅ' আপোনালোকে চিৰিজটো কণ্টিনিউ কৰি ৰাখিব। মই ইম্পৰ্টেণ্ট কুৱেশ্যনছ আপোনালোকৰ লগত ডিছকাছ কৰিম। তো থেংক ইউ ধন্যবাদ।